আমি ক্লাস নাইনের অনুশীলনী 1.6 এর গণিতর পেজ নাম্বার 49 এক নম্বর কুয়েশন তো আলোচনা করি। এক নম্বর মৰমৰ ছাত্ৰ-ছাত্ৰী সকল, ভিডিঅ' সমূহ তোমালোকে প্লে লিষ্টত গৈ চাবৰ বাবে ইয়াতে যিটো থাৰ্ড অপশ্যন আছে প্লে লিষ্ট নামৰ, ইয়াত তোমালোকে ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত তোমালোকে যিমান শ্ৰেণীত পঢ়া, ক্লাছ ফ'ৰ, ক্লাছ ফাইভ বা ক্লাছ ছেভেন, যিমান শ্ৰেণীত পঢ়া তোমালোকে ইয়াতে ক্লিক কৰিবা। ক্লিক কৰিলে ইয়াতে গোটেইখিনি তোমালোকে প্লে লিষ্টতে ডাইৰেক্ট গৈ চাবলৈ পাৰিবা। তো যিমান শ্ৰেণীৰ তোমালোকৰ ভিডিঅ' লাগে ইয়াতে তোমালোকক এনেদৰে দিয়া আছে। নম্বৰ কুৱেশ্যনটোত কি দিয়া আছে, মানুহ লোৱা দিয়া আছে। আমাৰ এক নম্বৰ দিছে 64 টু দি পাৱাৰ 1/2 দিয়া আছে, মানে 64 টু দি পাৱাৰ হাফ দিয়া। আমি কি কৰিম এতিয়া, এতিয়া এই 64টোক আমি ভাঙিম, মানে 8² কৰিলে আমি 64 পাওঁ। আমি ব্ৰেকেট দিলোঁ, এই 8 দুটা পূৰণ কৰিলে মানে আমি 64 পাওঁ, 8 × 8 = 64 হয়। সেইকাৰণে আমি 8² দিলোঁ, মানে 8ক বৰ্গ কৰিলে আমি 64 পাওঁ। আৰু ব্ৰেকেট দিলোঁ, এই হাফটোতো আমাৰ আছে, 1/2টো আছে, এইটো থাকি গ'ল। এতিয়া আমি ব্ৰেকেটটো উঠাই দিলোঁ, দেখিলোঁ 8² × 1/2, দেখিলোঁ যে তলে পৰে এই দুটা 2 আছে, কাটাকাটি যাব আমাৰ, মানে এই 2টো আৰু 8টো ৰৈ গ'ল আমাৰ 1। 1টো নেলিখি আমাৰ এতিয়া এনচাৰ হ'ব 8। ঠিক তেনেদৰে আমি 2 নম্বৰটো চাম। 2 নম্বৰটোত দিয়া আছে 32² × 1/5 দিয়া। এইটো ক্ষেত্ৰতো আগৰটোৰ দৰে কৰাৰ দৰে আমি 32টোক ভাঙি দিম। 32টোক 2টা 2 5টা পূৰণ কৰিলে আমি 32 পাওঁ। ইয়াতে দেখুওৱা হৈছে 4, 2, 3, 4, 5টা এই পূৰণ কৰিলে আমি 32 পাওঁ। ইয়াতে কি লিখো বাৰু, 2^5 = 32। সেইকাৰণে আমি ইয়াতে 2^5 লিখিছোঁ বেকেটৰ ভিতৰত, 32ৰ সলনি আমি লিখি 1/5টো আমাৰ পূৰণ হৈ আছে ওপৰৰখিনি এইটোৰ লগত, এইখিনি বেকেটৰ পৰা লিখি দিলোঁ আমি, 2টা পাৱাৰতে থাকিব। মানে এনেকুৱা হৈ আছে 2^5 × 1/5 হৈ আছে। ইয়াতো দেখিলোঁ যে তলে তলতো 5 আছে, ওপৰতো 5 আছে, তলে ওপৰে 5টা পাই 2টা কাটাকাটি যাব আৰু 1টা ৰৈ যাব, আমি 1টো নেলিখোঁ। সেই কি এনচাৰ কি হ'ব, 2 হ'ব। এতিয়া 3 নম্বৰটো চোৱা, 3 নম্বৰটোত দিয়া আছে 125 টু দি পাৱাৰ 1/3 দিয়া আছে। এতিয়া আমি 5³ লিখিলে 25টোক আমি 5³ লিখিব পাৰোঁ, মানে 5 × 3 = পূৰণ কৰিলে আমি 125 পাওঁ, 5³ = 125। সেইকাৰণে আমি 125ৰ ঠাইত আমি 5³ লিখিছোঁ আৰু 1/3টো আমাৰ ওপৰৰ পূৰণেই হৈ আছে আমাৰ। এনেকে লিখি ললোঁ আমি বেকেটৰ ভিতৰত, এতিয়া বেকেটটো উঠাই দিলোঁ। এতিয়া কি লিখো, 5³ × 1/3, তলে ওপৰে 3 আছে, কাটাকাটি যাব, বুজি পাইছা, আগৰ কেইটা কৈ দিছোঁ। এতিয়া 1টা ৰৈ যাব, 1টো নেলিখো, এনচাৰ 5 হ'ব আমাৰ। এইবাৰ 2 নম্বৰটো চোৱা, 2 নম্বৰটোতো মানুহ লোৱা দিছে, ইয়াতে কি দিছে, 9 9^3/2 দিছে। আমি 9টোৰ মানে এতিয়া আমি সমান চিন দিলোঁ, দি কেনে আমি 9ৰ জাগাত আমি 9ৰ ঠাইত আমি 3² লিখিব পাৰোঁ, মানে 3² পূৰণ কৰিলে আমি 9 পাওঁ। আৰু আমাৰ 3/2টো আছেই আমাৰ আগৰ পৰা পাৱাৰত, সেইটো লিখি ললোঁ। এতিয়া আমি এনেকে লিখিলোঁ, 3 3^2 × 3/2, আৰু 2 তলতো আছে, তলতো আছে, ওপৰতো আছে, সেয়েহে 2টা কাটাকাটি যাব, ৰৈ যাব এই 3টো আৰু এইটো 3, মানে 3³ ৰৈ যাব। ৰৈ গ'লে মানে কি হ'ব, এতিয়া 3³ = আমি 27 লিখিব পাৰোঁ, মানে 3 × 3 পূৰণ কৰিলে আমাৰ 27 হয়। ঠিক তেনেদৰে 2 নম্বৰটো চোৱা, 2 নম্বৰটোত কি দিয়া আছে, 32² × 2/5 দিয়া আছে। আগৰ নিয়মটোৰ দৰে আমি 32ৰ ঠাইত আমি 2^5 লিখিব পাৰোঁ, কাৰণ 2 5টা পূৰণ কৰিলে আমি 32 পাওঁ। মানে এনেকে লিখিলোঁ আমি, এইটো আগৰ এইটো যেনেকে আছে এনেকে লিখিলোঁ, এতিয়া এনেকে লিখিলোঁ 2^5 × 2/5 লিখিলোঁ, এই দুটা পূৰণ হয়, তলে ওপৰে আছে, এই দুটা কাটাকাটি যাব, ৰৈ যাব, এই ওপৰত 2টো আৰু এইটো 1 আছে, এই নিলিখে, সেইকাৰণে আমাৰ 2² ৰৈ যাব, 2² = 4, এতিয়া উত্তৰ হ'ব 4। এইবাৰ আমি 3 নম্বৰ কুৱেশ্যনটো চাম, 3 নম্বৰ কুৱেশ্যনটো দিয়া আছে 16^3/4 দিয়া আছে। আগৰ দৰে আমি 16ৰ ঠাইত 2^4, মানে 2 4টা পূৰণ কৰিলে আমি 16 পাওঁ, সেয়ে 16ৰ ঠাইত আমি এইটো লিখি দিলোঁ, 2^4 লিখিলোঁ। এতিয়া আমি এনেকে লিখিলোঁ, 2^4 × 3/4, 4 তলে ওপৰে 4 আছে, 2টা কাটাকাটি যায়, ৰৈ যাব, এইটো ৰৈ যাব, 2³ ৰৈ যাব, 2³ মানে 8, 2 3টা পূৰণ কৰিলে 8 পাওঁ, 2³ = 8, এইটোৱে হ'ব নিৰ্ণয় উত্তৰ। ইয়াতে এইটো কুৱেশ্যনত চাবা তোমালোকে, 4 নম্বৰ কুৱেশ্যনটোত কি দিয়া আছে, 125 টু দি পাৱাৰ -1/3 দিয়া আছে। এইটো ক্ষেত্ৰতো আমি 125ৰ এইটো 5³ লিখিম, 125ৰ ঠাইত লিখিলোঁ, ব্ৰেকেট ষ্টাৰ্ট কৰিলোঁ আৰু পাৱাৰত আমি -1/3 লিখিলোঁ,
এতিয়া আমি এনেকে লিখিলো ফাইভ টু দি পাৱাৰ থ্ৰী ইনটু মাইনাছ ওৱান বাই থ্ৰী লিখিলো, তলে ওপৰে থ্ৰী আছে কাটাকাটি গ'ল, ৰ'ল কিমান ফাইভ টু দি পাৱাৰ মাইনাছ ওৱান, মানে ফাইভ টু দি পাৱাৰ মাইনাছ ওৱানক ফাইভ ইনভাৰ্ছ বুলি কয়। এটা সূত্ৰ আছে তোমালোকে, এ টু দি পাৱাৰ মাইনাছ ওৱানক আমি ওৱান ইনভাৰ্ছ বুলি কওঁ, এ টু দি পাৱাৰ মাইনাছ ওৱানক আমি এনেদৰে লিখিব পাৰোঁ, ওৱান বাই এ লিখিব পাৰোঁ, মানে এ ইনভাৰ্ছ থাকিলে ওৱান বাই এ লিখিব পাৰোঁ। ঠিক তেনেদৰে ফাইভ টু দি পাৱাৰ মাইনাছ ওৱান আছে, মানে ফাইভ ইনভাৰ্ছ আছে, ইনভাৰ্ছ থাকিলে আমি ওৱান বাই ফাইভ লিখিব পাৰোঁ। এইটো সূত্ৰৰ দৰে এইটো মানে এইটো হৈ আছে ফাইভ টু, ফাইভ টু তলত লিখিছোঁ আৰু ওৱান টু ওপৰত, ইয়াতে এ টু দি পাৱাৰ মাইনাছ ওৱান মানে এ ইনভাৰ্ছ হৈ আছে, ওৱান টু ওপৰত গ'ল, আৰু এইটো এইটো মানে ভগ্নাংশ কৰে তেনেদৰে লিখিব পাৰোঁ। এই সূত্ৰটো মনত ৰাখিবা, বহুত ইম্পৰ্টেঞ্চ সূত্ৰ হয়, বহুতত লাগে মেথছত, এইটো সূত্ৰ মনত ৰাখিবা তোমালোকে ভালকৈ। এইবাৰ আমি তিনি নম্বৰ কুৱেশ্যনটো যাম। তিনি নম্বৰ কুৱেশ্যনটোত কি দিয়া আছে, সৰল কৰা দিয়া, সৰল কৰা কি দিয়া আছে, এক নম্বৰত টু টু দি পাৱাৰ টু বাই থ্ৰী ইনটু টু টু দি পাৱাৰ ওৱান বাই ফাইভ দিয়া আছে, ওৱান বাই ফাইভ দিয়া আছে। ইয়াতে তোমালোকে এটা কথা মন কৰিবা, ইয়াৰে বেছ কেইটা একে, মানে ভূমি কেইটা একে আৰু পাৱাৰ কেইটা বেলেগ বেলেগ দিয়া আছে। এটা সূত্ৰ আছে এ টু দি পাৱাৰ এম ইনটু এ টু দি পাৱাৰ এম ইকুৱেল এ টু দি পাৱাৰ এম প্লাছ এন হয়, মানে ইয়াৰ যদি ভূমি কেইটা সমান থাকে, মানে বেছ কেইটা ওপৰৰ দুটা যোগ হৈ যায়, এইটো একে থাকে কাৰণে এইটো এ আহিল, আৰু এই দুটা ওপৰৰ দুটা যোগ হৈ গ'ল, এ এম প্লাছ এন হৈছে। এইটো সূত্ৰ এটা মনত ৰাখিব, এইটো সূচকৰ বহুত মানে ইম্পৰ্টেঞ্চ সূত্ৰ হয়। এ টু দি পাৱাৰ এম ইনটু এ টু দি পাৱাৰ এন হ'লে ইকুৱেল কি হ'ব, এ এম এ টু দি পাৱাৰ এম প্লাছ এন, মানে ওপৰৰ দুটা যোগ হৈ যায়, এইটো তলৰ দুটা একে থাকিলে, আৰু সেইটো মনত ৰাখিব। ইয়াতে দুইটো একে আছে, সেইকাৰণে সেইকাৰণে দুইটো দুইটো একে আছে কাৰণে দুইটোক এ বুলি ভাবা, এইটো আৰু এইটো এম এইটো এন বুলি ভাবা। ভাবিলে আমাৰ এতিয়া টু এই দুটাৰ পৰা এইটো আহিল, এইটো আহিল আৰু ওপৰৰ দুটা যোগ হৈ গ'ল, থ্ৰী বাই টু বাই থ্ৰী আৰু প্লাছ ওৱান বাই ফাইভ। এতিয়া আমি ওপৰৰখিনি যোগ কৰিম, এইখিনি বস্তু আমি যোগ কৰিম, যোগ কৰিলে পাঁচ আৰু তিনিৰ লফাকো ওলালে আমি ফিফটিন পাওঁ। এতিয়া ফিফটিন পাতিলোঁ, এতিয়া তিনিৰ লগত কি সংখ্যা পূৰণ, তলে ওপৰে পূৰণ দিব লাগিব, আমি এইটো ফাইভ দিব লাগিব, ফাইভ দিলে ফিফটিন হয়, সেইকাৰণে আমি তলত ফিফটিন পাতি ললো লফাগুটো, আৰু টুৰ লগত ফাইভ এটা পূৰণ কৰি দিব লগা হৈছে, কাৰণ তলতো ফিফটিন কৰিবৰ কাৰণে ফাইভ দিয়া হৈছে, ওপৰতো দিব লাগিব, সেইকাৰণে টু ইনটু ফাইভ প্লাছ এই প্লাছ ইনটু হৈছে ফাইভ আছিল, ফাইভ থাকিলে আমি ফাইভৰ লগত কি পূৰণ কৰিলে ফিফটিন হয়, থ্ৰী পূৰণ কৰিলে ফিফটিন হয়, তলে ওপৰে থ্ৰী দিব লাগিব, সেইকাৰণে ইয়াতে আমি থ্ৰী এটা পূৰণ কৰিছোঁ ওৱানৰ লগত, থ্ৰী হ'ল এইটো। এইখিনি এটা সৰল কৰিলে পাঁচ দুগুণ দহ হয়, দহ প্লাছ থ্ৰী আছে হ'ল, এইখিনি টু টু দি পাৱাৰ এইখিনি এনেকে থাকি গ'ল, টু টু দি পাৱাৰ ফিফ টু টু দি পাৱাৰ টেন প্লাছ থ্ৰী বাই ফিফটিন হ'ল, এইখিনিকে আমি যোগ কৰিলে দহে তিনিয়ে তেৰ হয়, আৰু এই ফিফটিনটো থাকি যায়, এতিয়া উত্তৰ হ'ব আমাৰ টু টু দি পাৱাৰ থাৰ্টিন বাই ফিফটিন। এইবাৰ আমি দুই নম্বৰটো চাম, দুই নম্বৰটোত কি দি আছে, ওৱান বাই থ্ৰী কিউব হ'ল টু দি পাৱাৰ ছেভেন, হ'ল টু দি পাৱাৰ মানে এই ভগ্নাংশটোৰ ফ্ৰেকশ্যনটোৰ তলে ওপৰে ছেভেনটো পাৱাৰত আছে, পাৱাৰ থাকিলে আমি ওৱানৰ ওপৰত ছেভেন এটা লগালো, থ্ৰী কিউবৰ পাৱাৰো ছেভেন এটা লগালো। আমি দেখিলো যে এটা সূত্ৰ আছে আমাৰ, এ টু দি পাৱাৰ এম ব্ৰেকেটত এন থাকিলে এই দুটা পূৰণ হৈ যায়, এই সেইকাৰণে সেইকাৰণে এই দুটা পূৰণ হ'লগৈ, তিনি সাত গুণ একুশ হয়, আৰু থ্ৰীটো থাকিলে এতিয়া ওৱান বাই ছেভেনক, ওৱানক যি যি পাৱাৰটো যিয়ে নাথাকে ওৱানৰ ওপৰত, দহ থকা এশ থকা সদায় ওৱানে হ'ব, ঠিক তেনেদৰে ওৱান ওপৰত ছেভেন থাকিলে ই ওৱানে হ'ল, আৰু এইটো টুৱেণ্টি ওৱান হ'ল, এই দুটা পূৰণ হ'ল এই সূত্ৰটোৰ পৰা, এই সূত্ৰটোৰ পৰা এই দুটা পূৰণ হ'ল, টুৱেণ্টি ওৱান হ'ল ওপৰতো, মানে ওৱান বাই থ্ৰী টু দি পাৱাৰ টুৱেণ্টি ওৱান। তোমালোকে এটা কথা, মই এইখিনি উত্তৰটো ৰাখিব পাৰি, এটা কথা মন কৰিবা যে এ টু দি পাৱাৰ মাইনাছ ওৱান হ'লে আমি এনেদৰে লিখোঁ, ওৱান বাই এ লিখোঁ, এ টু দি পাৱাৰ মাইনাছ টু হ'লে আমি ওৱান বাই এ স্কুৱেৰ লিখোঁ, মানে এ ইনভাৰ্ছ হ'লে ওৱান বাই এ, মানে তাৰ পৰা এইটো এ টু দি পাৱাৰ মাইনাছ টু হ'লে আমি ওৱান বাই এ স্কুৱেৰ লিখোঁ, যদি আমি এইটো এন ৰাখোঁ, এ টু দি পাৱাৰ মাইনাছ এন ৰাখোঁ, তেতিয়াহ'লে ওৱান বাই এ টু দি পাৱাৰ এন লিখিব পাৰোঁ। ইয়াতে মন কৰাচোন তোমালোকে, ওৱান বাই থ্ৰী টু দি পাৱাৰ টুৱেণ্টি ওৱান লিখিব পাৰোঁ, আমি টুৱেণ্টি ওৱান আছে আমাৰ, থাকিলে আমি এইটো এই সূত্ৰটোলৈ আমি পৰিৱৰ্তন কৰিব পাৰোঁ, এই সূত্ৰটোৰ পৰা এইখিনিৰ পৰা, এতিয়া যদি আমি থ্ৰীটো এ বুলি ভাবোঁ আৰু টুৱেণ্টি ওৱানটোক এন বুলি ভাবোঁ, আমি এতিয়া কি লিখিব পাৰোঁ, মানে ওৱান বাই এ টু দি পাৱাৰ এন থাকিলে আমি এ এ টু দি পাৱাৰ মাইনাছ এন লিখিব পাৰোঁ, ঠিক তেনেদৰে আমি ইয়াতো এইটো টুৱেণ্টি সেই সূত্ৰটোৰ পৰা এইখিনি যাতে এইখিনিৰ পৰা আমি কি লিখিব পাৰোঁ, থ্ৰী টু দি পাৱাৰ মাইনাছ টুৱেণ্টি ওৱান লিখিব পাৰোঁ। তোমালোকে ভালদৰে মন কৰিবা, যদি এ ইনভাৰ্ছ ইকুৱেল টু এ বাই যদি এ ইনভাৰ্ছ ইকুৱেল টু ওৱান বাই এ হয়, যদি এ টু দি পাৱাৰ মাইনাছ টু ইকুৱেল টু ওৱান বাই এ স্কুৱেৰ হয়, তেন্তে তেন্তে এ
a to the power minus n equal to 1 by a to the power n লিখিব পাৰো ইয়াতে আমাৰ 1 by 3 to the power 21 হৈ আছে যদি আমি এইটো আমি এনেদৰে লিখিব পাৰো এই উত্তৰটোৰ পৰা আমি তোমালোকে মন কৰিবা আৰু মাইনাস কিন্তু লাগিব আৰু ই ইনভার্সত লৈ নিছো আমি বস্তুটো এটো আমাৰ ভগ্নাংশ আছিল ইনভার্সত মানে লিখিছো আমি এনেকে শর্ট ফৰ্মত এইটো হ'ব নিৰ্ণয় আনসার এবার আমি 3 নম্বৰ কোৱেশ্চনটো চাম 3 নম্বৰ কোৱেশ্চনটোত কি দিয়া আছে 11 টু দি পাৱাৰ 1 বাই 2 দিয়া আছে আৰু বাই 11 টু দি পাৱাৰ 1 বাই 4 দিয়া আছে তাহলে এটা কথা মন কৰিবা এ টু দি পাৱাৰ এম বাই এ টু দি পাৱাৰ এন হলে মানে এনেকুৱা ৰূপত থাকিলে কোনো এটা হেৰি এই ইকুৱেল আমি কি লিখিব এ টু দি পাৱাৰ এম মাইনাছ এন লিখিব মানে এই দুটা এ বুলি ভাবাচোন তোমালোকে কল্পনা কৰা আৰু এইটো এম বুলি ভাবা এইটো এন বুলি ভাবা 1 বাই 4 টো এন বুলি ভাবিলে এইটো এইটো ইয়াতে আহিল এইটোৰ পৰা এইটো বিয়োগ কৰি দিলে এতিয়া আমি এইটো কিমান আছে 1 বাই 2 আছে 2 মাইনাছ 1 বাই 4 লিখিলো 4 লিখিলো এই সূত্ৰটোৰ পৰা আমি লিখিলো মন কৰিছা যদি এ মানে আৰু যদি এ টু দি পাৱাৰ এম হয় এ টু দি পাৱাৰ এন হয় ইকুৱেল টু আমি এ টু দি পাৱাৰ এম মাইনাছ এন মানে দুইটা একে থাকিলে মানে আৰু ভূমিকেইটা একে থাকিলে পাৱাৰ কেইটা আমি মানে বেছ কেইটা একে আছে পাৱাৰ কেইটা বেলেগ বেলেগ থাকিলে ভগ্নাংশটো আমি ওপৰৰটো বা তলৰটো বিয়োগ কৰি দিলে হ'ল 11 টু দি পাৱাৰ মাইনাছ তাৰ 11 টু দি পাৱাৰ 1 বাই 2 মাইনাছ 1 বাই 4 লিখিলো আমি এতিয়া এই দুটা লহাগু 4 হ'ব 4 হ'লে আমি এনেকে লিখিলো 4 দিলো দুয়াৰ লগত এই সংখ্যাটো 4 কৰিব লাগে দুই এটা পূৰণ কৰিব লাগে ওপৰটো দুই এটা পূৰণ কৰিব লাগে 2 আহি গ'ল 2 হ'ল আৰু 1 টো ঠিকে 4 আছে ইয়াতে 4 টকা আৰু এক বেলেগ সংখ্যা পূৰণ কৰিব লগা হোৱা নাই 2 মাইনাছ 1 লিখিলো আমি লিখিতে আমাৰ কি হ'ব দুয়াৰ পৰা 1 গ'লে 1 হয় সেয়ে আমাৰ এনচাৰটো হ'ব 11 টু দি পাৱাৰ 1 বাই 4 এবার আমি সাই নম্বরটো চাম সাই নম্বরটো কি দিয়া আছে 7 টু দি পাওয়ার 1 বাই 2 ইন্টু 8 টু দি পাওয়ার 1 বাই 2 দিয়া ইয়াতে এটা কথা মন করা যে ইয়ারে পাওয়ার গেইটা একে আছে কিন্তু ভূমি গেইটা মানে বেদ গেইটা বেলেগ বেলেগ আছে এটা সূত্র আছে এ টু দি পাওয়ার এম ইন্টু বি টু দি পাওয়ার এন মানে এইটো এটা সূত্রটো এইটো এ এন হয় এ টু দি পাওয়ার এন ইন্টু এ টু বি টু দি পাওয়ার এন থাকিলে এনেকে লিখিব পারো এ ইন্টু বি টু দি হোল টু দি পাওয়ার এন মানে দুইটা পূরণ হয়ে যাব আমি এনেকে লিখিলো এইটো এইটো সূত্রটো 7 ইন্টু 8 আছে ইয়াতে এইটো এইটো এই দুটা একে আছে এই দুটা বেলেগ বেলেগ আছে ইয়াতে এই দুটা বেলেগ বেলেগ এই দুটা একে আছে ঠিক তেনেদৰে আমি এনেকে লিখিলো 7 ইন্টু 8 লিখিলো ব্ৰেকেট দিলো হোল টু দি পাওয়ার আমি 1 বাই 2 লিখিলো এটাকে 8 7 গুণ 56 হয় হলে আমাৰ এইটো একে থাকি গ'ল 1 বাই 2 পাৱাৰ থাকি গ'ল এটাকে এনসাৰ হ'ব 56 টু দি পাওয়ার 1 বাই 2 এইটোৱে নিৰ্ণয় আনসাৰ